নমস্কাৰ বন্ধুসকল মোৰ চেনেল অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ চি হেল্পাৰ নামৰ চেনেলটোলৈ সকলোকে স্বাগতম আজি আমি আলোচনা কৰিম ইণ্ডিয়ান হিষ্ট্ৰী কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ আপকামিং এক্সাম APDCL TET DHS এইবিলাক সকলোবিলাকৰ কাৰণে ইম্পৰ্টেণ্ট ইণ্ডিয়ান হিষ্ট্ৰী কেইটামান কুৱেশ্যন গতিকে ভিডিঅ'টো সকলোকে যাব স্কিপ নকৰিব স্কিপ কৰিলে কিছুমান নজনা কথা মাজতে ৰৈ যাব আৰু চেনেললৈ এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰি ল'ব গতিকে আজি পাৰ্ট টু কুৱেশ্যন ষ্টাৰ্ট কৰিছোঁ আজি পাৰ্টত ইণ্ডিয়ান হিষ্ট্ৰী কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাশ্মীৰৰ চাৰিমাৰ বাঘ স্থাপন কৰিছিল অপশ্যন আছে বাবৰ আকবৰ শ্বাহজাহান কাশ্মীৰৰ চাৰিমাৰ বাঘ স্থাপন কৰিছিল কোনে স্থাপন কৰিছিল এইটো এনচাৰটো দিবলৈ ট্ৰাই কৰিবা অপশ্যন যিহেতু দি দিছোঁ গতিকে এনচাৰটো দিবলৈ ট্ৰাই কৰিবা কমেণ্ট কৰা বা নিজে মনত ভাবি লোৱা এনচাৰটো দিব আপোনালোকৰ কথা গতিকে এনচাৰো কৰিবলৈ ট্ৰাই কৰিবা মই এনচাৰটো কৈ আছোঁ কাশ্মীৰৰ চাৰিমাৰ বাঘ স্থাপন কৰিছিল ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ চি শ্বাহজাহান শ্বাহজাহানে কাশ্মীৰৰ চাৰিমাৰ বাঘ স্থাপন কৰিছিল মনত ৰাখিব চাৰিমাৰ বাঘ কোনে স্থাপন কৰিছিল শ্বাহজাহান নেক্সট কুৱেশ্যন আছে টুজুক ই বাবৰি কোনে লিখিছিল টুজুক ই বাবৰি এইখন হৈছে বাবৰৰ স্মৃতিগ্ৰন্থ বা বাবৰ আত্মজীৱনী এইখন কোনে লিখিছিল অপশ্যন আছে আবুল ফজল বাবৰ অমিত হুশ্ৰু টুজুক ই বাবৰি নামৰ এই গ্ৰন্থখন কোনে গ্ৰন্থ গ্ৰন্থ বুলি ক'ব কোনে লিখিছিল এইখন আপোনালোকে এনচাৰটো দিবলৈ ট্ৰাই কৰক কোনে লিখিছিল টুজুক ই বাবৰি এনচাৰটো আৰম্ভ কৰি দিছোঁ টুজুক ই বাবৰি লিখিছিল শুদ্ধ এনচাৰটো হৈছে অপশ্যন নম্বৰ বি বাবৰ এইখন নিজে লিখিছিল টুজুক ই বাবৰি এইখন স্মৃতিগ্ৰন্থ বা আত্মজীৱনীখন তেওঁ নিজে লিখিছিল মনত ৰাখিব টুজুক ই বাবৰি লিখিছিল বাবৰে তাৰপিছত নেক্সট কুৱেশ্যন আছে দিল্লীৰ পৰা দৌলতাবাদলৈ ৰাজধানী তুলি নিয়া ৰজাজন কোন আছিল দিল্লীৰ পৰা দৌলতাবাদলৈ ৰাজধানী তুলি নিছিল কোন ৰজা নিছিল এইটো কুৱেশ্যন সুধিছে অপশ্যন আছে মহম্মদ বিন তুগলক আলাউদ্দিন খিলিজি আৰু আকবৰ ইয়াৰ ভিতৰত কোনটো শুদ্ধ এনচাৰ এনচাৰটো দিবলৈ ট্ৰাই কৰা দিল্লীৰ পৰা দৌলতাবাদলৈ ৰাজধানী তুলি নিয়া ৰজাজন কোন আছিল এনচাৰটো দিবলৈ ট্ৰাই কৰা ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰটো মই দি দিওঁ বাৰু সম্পূৰ্ণ শুদ্ধ এনচাৰ হৈছে দিল্লীৰ পৰা দৌলতাবাদলৈ ৰাজধানী তুলি নিয়া ৰজাজন হৈছে অপশ্যন নম্বৰ এ মহম্মদ বিন তুগলক মহম্মদ বিন তুগলকে দিল্লীৰ পৰা ৰাজধানী দৌলতাবাদলৈ তুলি লৈ গৈছিল মানে তাৰ পৰা উঠাই নি দৌলতাবাদত দিল্লীৰ পৰা উঠাই নি দৌলতাবাদত স্থাপন কৰিছিল নতুনকৈ ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কোনে ভাৰতত প্ৰথমবাৰৰ বাবে মুদ্ৰা প্ৰচলন কৰিছিল ভাৰতত কোনজন ৰজাই বা ব্যক্তিয়ে প্ৰথমবাৰৰ বাবে মুদ্ৰা প্ৰচলন কৰিছিল তেওঁ কোন ৰজা আছিল যিয়ে প্ৰথমবাৰৰ বাবে ভাৰতত মুদ্ৰা প্ৰচলন কৰিছিল তাৰ আগত কিন্তু মুদ্ৰা প্ৰচলন হোৱা নাছিল অপশ্যন আছে শ্বাহজাহান মহম্মদ বিন তুগলক অপশ্যন আৰু শিৱাজী ইয়াৰ ভিতৰত কোনটো শুদ্ধ এনচাৰ বা হ'ব পাৰে এনচাৰটো দিবলৈ ট্ৰাই কৰিবা কোনটো হ'ব পাৰে অপশ্যন দি দিছোঁ আপোনালোকে ট্ৰাই কৰক কোনটো হ'ব পাৰে ভাৰতত কোনে প্ৰথমবাৰৰ বাবে মুদ্ৰা প্ৰচলন কৰিছিল ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ বি মহম্মদ বিন তুগলক মহম্মদ বিন তুগলকে ভাৰতত প্ৰথমবাৰৰ বাবে মুদ্ৰা প্ৰচলন কৰিছিল ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে শিৱাজীয়ে কেতিয়া ছত্ৰপতি খিতাপ গ্ৰহণ কৰে ছত্ৰপতি শিৱাজীটো নাম নিছে ছত্ৰপতি শিৱাজী কিন্তু শিৱাজী তেওঁ আচল প্ৰকৃত নাম আছিল শিৱাজী তাৰপিছত ছত্ৰপতি উপাধিটো গ্ৰহণ কৰিছিল সেই ছত্ৰপতি উপাধিটো তেওঁ কেতিয়া কিমান চনত গ্ৰহণ কৰিছিল এইটো কুৱেশ্যন সুধিছে অপশ্যন আছে 1652, 1662, 1672 ইয়াৰ ভিতৰত কোনটো শুদ্ধ এনচাৰ হ'ব এনচাৰটো দিবলৈ ট্ৰাই কৰা শিৱাজীয়ে কেতিয়া ছত্ৰপতি খিতাপটো গ্ৰহণ কৰিছিল এনচাৰটো দিবলৈ ট্ৰাই কৰা মই কৈ আছোঁ বাৰু এনচাৰটো ছত্ৰপতি শিৱাজী শিৱাজীয়ে এই ছত্ৰপতি খিতাপটো গ্ৰহণ কৰিছিল ইয়াৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ চি 1672 শিৱাজীয়ে ছত্ৰপতি খিতাপটো গ্ৰহণ কৰিছিল মনত ৰাখিব 1672 ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে ভাৰত বুৰঞ্জীৰ কোনটো যুগক সোণালী যুগ বুলি কোৱা হয় ভাৰত বুৰঞ্জীৰ কোনটো যুগক সোণালী যুগ বুলি কোৱা হয় অপশ্যন আছে ব্ৰিটিছ যুগ মৌৰ্য যুগ গুপ্ত যুগ এনচাৰ দিবলৈ ট্ৰাই কৰিবা অপশ্যনৰ পৰা কোনটো যুগক সোণালী যুগ হিচাপে জনা যায় এইটো এনচাৰ দিবলৈ ট্ৰাই কৰা ভাৰত বুৰঞ্জীৰ কোনটো যুগক সোণালী যুগ হিচাপে জনা যায় ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ চি গুপ্ত যুগ ভাৰত বুৰঞ্জীৰ গুপ্ত যুগক সোণালী যুগ হিচাপে জনা যায় গুপ্ত যুগক ভাৰত বুৰঞ্জীৰ সোণালী যুগ হিচাপে জনা যায় মনত ৰাখিব তাৰপিছত নেক্সট কুৱেশ্যন আছে ভিক্টৰিয়া মেমৰিয়েল কাৰ সময়ত নিৰ্মাণ কৰাইছিল ভিক্টৰিয়া মেমৰিয়েল কাৰ সময়ত নিৰ্মাণ কৰাইছিল আৰু এইটো ক'ত আছে এইটো আছে কলিকতাত ভিক্টৰিয়া মেমৰিয়েল ক'ত অৱস্থিত কলিকতাত অৱস্থিত আৰু এইটো কোনে কাৰ সময়ত নিৰ্মাণ কৰাইছিল বুলি কুৱেশ্যনটো সুধিছে অপশ্যন আছে লৰ্ড কাৰ্জন লৰ্ড কেনিং আৰু লৰ্ড ব্ৰুচু ইয়াৰ ভিতৰত সম্পূৰ্ণ এনচাৰ কোনটো হ'ব দিবলৈ ট্ৰাই কৰিব এনচাৰটো
কলিকতা ভিক্টোরিয়া মেমোরিয়াল কার সময়ত নির্মাণ করেছিল এই কোয়েশ্চন হয়েছে। এই কোয়েশ্চনের সম্পূর্ণ শুদ্ধ আনসার হচ্ছে অপশন নম্বর এ লর্ড কার্জন। লর্ড কার্জনের দিনত ভিক্টোরিয়া মেমোরিয়াল কলিকতাত নির্মাণ করা হয়েছিল। লর্ড কার্জন মনে রাখব। এই হচ্ছে নেক্সট কোয়েশ্চন হচ্ছে কার শাসনকালত গুহাব নির্মাণ করা হয়েছিল। বিখ্যাত বিখ্যাত কিছু গুহা যে আছে গুজরাটত আছে মহারাষ্ট্র আছে তারপর এনেকা কিছু ঠাইত যে গুহাব আছে এনেকা গুহাব অজন্তার গুহা বা অন্যান্য কিছু যে গুহা আছে বিখ্যাত বিখ্যাত গুহা এইবিল গুহা কার সময়ত নির্মাণ করা হয়েছিল এই কোয়েশ্চন উঠেছে। অপশন আছে মৌর্য বংশ গুপ্ত বংশ আর মোগল বংশর মোগল সকল কার শাসনকালত এই গুহাব নির্মাণ করা হয়েছিল। অপশনটো চাই এনসার দিবলে ট্রাই করবা কার শাসনকালত এই গুহাব নির্মাণ করা হয়েছিল। ইয়ার সম্পূর্ণ শুদ্ধ এনসার হয়েছে গুহাব নির্মাণ করা হয়েছিল। ইয়ার শুদ্ধ এনসার হয়েছে অপশন নম্বর বি গুপ্ত সকলের দিনত গুপ্ত সকলের দিনত এই গুহাব নির্মাণ করা হয়েছিল। তাৰপিছত নেক্সট কোৱেশ্যন আছে ভাৰতৰ শেষ ইংৰাজ ভাইচৰয়জন কোন আছিল। ভাৰতৰ শেষ ইংৰাজ ভাইচৰয়জন কোন আছিল। অপশ্যন আছে লৰ্ড কাৰ্জন লৰ্ড কেনিং লৰ্ড মাউণ্টবেটেন। ইয়াৰ ভিতৰত শুদ্ধ এনচাৰ কোনটো হ'ব আপোনালোকে এনচাৰটো দিবলৈ ট্ৰাই কৰক কোনটো এনচাৰ হ'ব পাৰে। ভাৰতৰ শেষ ইংৰাজ ভাইচৰয়জন কোন আছিল ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হৈছে অপশ্যন নম্বৰ চি লৰ্ড মাউণ্টবেটেন। ভাৰতৰ শেষ ইংৰাজ ভাইচৰয়জন আছিল লৰ্ড মাউণ্টবেটেন। লৰ্ড মাউণ্টবেটেন হৈছে ভাৰতৰ শেষজন ভাইচৰয়। তাৰপিছত নেক্সট কোৱেশ্যন আছে জমিদারি প্রথা কোনে প্রবর্তন করেছিল। জমিদারি প্রথা কোনে প্রবর্তন করেছিল অপশন আছে লর্ড কর্নওয়ালিস লর্ড কার্জন লর্ড মাউণ্টবেটেন। ইয়ার ভিতর সম্পূর্ণ শুদ্ধ এনসার কোনটো হ'ব পাৰে এনসারও দিবলৈকে ট্রাই কৰো জমিদারি প্রথা কোনে প্রবর্তন করেছিল এডুকেশন এনসার দিবলৈকে ট্রাই কৰিবা। জমিদারি প্রথা প্রবর্তন করা ব্যক্তিগৰাকী কোন আছিল এই অপশনকেইটাৰ ভিতৰত কোনটো শুদ্ধ এনসার এইটো কৈ দিছোঁ বাৰু মই। জমিদারি প্রথা প্রবর্তন করেছিল ইয়ার সম্পূর্ণ শুদ্ধ এনসার হৈছে অপশন নম্বর এ লর্ড কর্নওয়ালিস। লর্ড কর্নওয়ালিসে জমিদারি প্রথা প্রবর্তন করেছিল মনে রাখব। এইকটা আসলে আজকে কোয়েশন এই পার্টত আজি এইকটা কোয়েশন আলোচনা করলো। যদি ইম্পর্টেন্ট কোয়েশন হয় মানে নেক্সট এক্সামবিলাকৰ কারণে এইবিল ইন্ডিয়ান হিস্ট্রির এইটা কেটামান কোয়েশন আর কোয়েশন আলোচনা করি বারো কিন্তু এইকটা কোয়েশন আজি আলোচনা করলো এই পার্টত। যদি ভিডিও চাই ভাল পালে লাইক করব কমেন্ট করব বন্ধুসকলের মধ্যে শেয়ার করে দিব আর যদি চ্যানেলটি এটা সাবস্ক্রাইব করা নাই চ্যানেলটি সাবস্ক্রাইব করে বেল একাউন্ট টিপি অল করে থাকব নোটিফিকেশন যাতে নতুন ভিডিও দিয়ার নোটিফিকেশন পাই যায় আপনাদের। গতিকে সাবস্ক্রাইব করে থাকব আর রাতেপা 7টার পর 9টা বাজার ভিতর রেগুলারলি ভিডিও দিয়া যায় রেগুলার ভিডিও আপলোড করা যায়। গতি যদি ভিডিওবিল চাবেন গতি চ্যানেল সাবস্ক্রাইব করে লোক তার কারণে চ্যানেল সাবস্ক্রাইব করব না পারিব। ধন্যবাদ।